নমস্কাৰ আজি 7 জানুৱাৰীৰ নিউজ পেপাৰ এনালিচিছ আৰম্ভ কৰোঁ আজি প্ৰথম নিউজটো হৈছে আমাৰ ইউনিয়ন ফিচাৰিজ মিনিষ্টাৰ ৰাজীৱ ৰঞ্জন তেওঁ আহিছে অসমলৈ আৰু তেওঁৰ ফোকাছ এৰিয়াটো হৈছে যে যেটো আমাৰ আঁচনি আছে প্ৰধানমন্ত্ৰী মৎস্য সম্পদ যোজনা তাৰে যিবিলাক কিছুমান মানে এৰাউণ্ড 50 প্ৰজেক্টছ নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে সেই প্ৰজেক্টছখিনি অপেনিং কৰিছে এতিয়া PMSSY আমাৰ কোভিডৰ পিছতে আত্মনিৰ্ভৰ ভাৰত যেতিয়া আৰম্ভ কৰিছিল তাৰে অন্তৰ্গত এটা স্কিম তাতে দুটা কম্পোনেণ্টে আছে সেন্ট্ৰেল সেক্টৰ কম্পোনেণ্টটো আছে আৰু সেন্ট্ৰেলি স্পন্সৰ্ড কম্পোনেণ্টটো আছে মানে য'ত 100% ফান্ডিং বাই দ্য সেন্টাৰো আছে আৰু য'ত শ্বেয়াৰিং হ'ব ফান্ডিং হেতু আছে এতিয়া এটো ক্ষেত্ৰত আমাৰ মানে ফিশাৰী সেক্টৰটো আমি নৰ্থ ইষ্টতো যথেষ্ট ৰিচ ইমানখিনি ওয়াটাৰ ৰিসোৰ্সেস আছে এনেস্থলত আমাৰ এই স্কিমটো আমাক কেনেকুৱা টাইপৰ বা কেনেকুৱা সাপোৰ্ট দিব পাৰে এটা আমাৰ যদিও আমাৰ যথেষ্টখিনি সাপ্লাই আছে বাট সাপ্লাই ডিমান্ডৰ এতিয়াও গ্যাপ আছে আমি শুনা পাও কেতিয়াবা অন্ধ্ৰৰ পৰা মাছ আহিছে বা উৰিষ্যাৰ পৰা বেংগলৰ পৰা মাছ আহিছে এটো কিয় হৈছে বিকজ আমাৰ ইয়াতে সেলফ সাফিসিয়েন্ট হোৱা নাই আমি ফিশাৰী ক্ষেত্ৰত আমাৰ ডিমান্ড বহুত বেছি এতিয়াও সো এই স্কিমটো থ্ৰুদি হোপফুলি আমি সেলফ সাফিসিয়েন্সি পাও তাৰ লগতে আমাৰ employment generation হক আৰু most importantly because it is a very important component of nutrition for many people in this region who are eating non-veg so food security respect to আছে ইয়াৰ লগতে এটা ইম্পৰ্টেন্ট ডেভেলপমেন্ট দৰং ডিস্ট্ৰিক্টৰ এখন ইন্টিগ্ৰেটেড একোৱা পাৰ্কো ডেভেলপ হৈছে এটা এই স্কিমটোৰ বিষয়ে যদি আমি অকণ ডিটেইলছত চাওঁ তেতিয়া দেখা পাওঁ যে এই স্কিমটোৰ থ্ৰুদি গভৰ্নমেন্ট অফ ইণ্ডিয়াই কেনেকুৱা বিলাক সাপোৰ্ট দিয়ে ফাৰ্মাৰক সাপোৰ্টটো দিয়ে মানে ফিশ ফাৰ্মাৰক ধৰক ইন্স্যুৰেন্স বা এক্সেস টু লোন মাৰ্কেট এক্সেস এনেকুৱা তাৰ লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েচন মডাৰ্নাইজেশ্যন কোল্ড চেইন ফেচিলিটি এনেকুৱা টাইপ সাপোৰ্টটো গভৰ্নমেন্টে প্ৰভাইড কৰে আন্ডাৰ দিস স্কিম সো এনেকুৱা প্ৰজেক্টে বিভিন্ন নৰ্থ ইষ্টৰ ষ্টেটৰ কাৰণে মিনিষ্টাৰে উলিয়াইছে এতিয়া এই সেক্টৰটোত যদি আমাৰ মেজৰ চ্যালেঞ্জেছৰ ক্ষেত্ৰত চাওঁ এটাটো মেজৰ চ্যালেঞ্জটো আমি এতিয়া জানো ক্লাইমেট চেঞ্জৰ মাজত আছো সো ক্লাইমেট চেঞ্জে সব বস্তু এফেক্ট কৰিছে সো ফিশ প্ৰডাকশনতো ইম্প্যাক্ট কৰিছে বিশেষকৈ আমাৰ ফিশৰ যিবিলাক মানে হেৰি ফিংগাৰলিং প্ৰডাকশনৰ ক্ষেত্ৰত ফিংগাৰলিঙৰ ক্ষেত্ৰতো আমি বহুত ক্ষেত্ৰত ইম্পৰ্ট ডিপেন্ডেন্ট ইম্পৰ্ট মানে কি বেলেগ ষ্টেটৰ পৰা আমি আনো এতিয়া তাৰ উপৰিও ধৰক ৰিসোৰ্স মেনেজমেন্টৰ কথা আহিলে ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিজ থাকিলে ওভাৰ ইউজ অফ কেমিকেলছ ওভাৰ ইউজ অফ এন্টিবায়োটিক্স এটো এটা প্ৰবলেম হয় কাৰণ কি কৰো আমি ইন্টেনসিভ ফাৰ্মিং কৰো কম জেগাতে বেছিকে মানে ফিশ কাল্টিভেট কৰিবলৈ চাওঁ সো হেতুৰ টেনেস্থলত মানে প্ৰডাকশনৰ কাৰণে কি হয় বহুত বেছি আমি কেমিকেল ইউজ কৰিব লগা হয় যেটো মানুহৰ হেলথৰ কাৰণেও যথেষ্ট চিন্তাজনক কথা এটা সো এনে স্থলত কিছুমান ইনোভেটিভ টেকনিক্যাল সলিউশন কিছুমান এই নিউজটোত ওলাইছে মানে আহিছে আগতেও আছে এটো এনেকুৱা সলিউশন বিলাক সো আমি কেতিয়াবা ক্লাইমেট চেঞ্জ টেকলিঙৰ ক্ষেত্ৰত বা জেনাৰেল waste to useful resource এনেকুৱা টাইপ বা using microbes as a solution আমি কেতিয়াবা এই টার্মটো কোনো বায়ো ৰিমেডিয়েশন সো ফিশাৰী সেক্টৰত এটোৰে এটা এপ্লিকেশন হৈছে এই বায়োফ্লক টেকনলজিটো তাত কি কৰে ব্যাকটেৰিয়া ইউজ কৰে মানে ইউজফুল ব্যাকটেৰিয়া ইউজ কৰে যাতে মাছ বা মানে ফিশাৰী ট্যাঙ্কটো পিউৰিফাই কৰিব পাৰে কাৰণ প্ৰবলেমটো কি হয় আপোনাৰ ডাঙৰ এটা পুখুৰী আছে ডাঙৰ এটা মানে পুখুৰীটো নহয় বাৰু ডাঙৰ ফিশাৰী এটা আছে তাতে আপুনি এবাৰ দিলে তাৰ পিছত কিবা কাৰণে ঘোলা হৈ গল পাইটো বেয়া হৈ গল তাৰ পিছত নেক্সট টাইম মানে ফিশ ফাৰ্মিংৰ কাৰণে আপোনাৰ অনুপযোগী হৈছে সো ব্যাকটেৰিয়া দি পিউৰিফাই কৰা সো এতিয়া যিবিলাক আমি কেমিক্যাল প্ৰসেছ দি কৰো হেতুৱে হয়তো বহুত হিউম্যান হেলথটো ইম্প্যাক্ট কৰে মানে বায়ো ম্যাগনিফিকেশন বুলিটো আপোনালোকে শব্দটো শুনিছে চাগে বায়ো ম্যাগনিফিকেশন মানে কি যেতিয়া কিবা এটা টক্সিক এলিমেন্ট এটা তলৰ লেভেলৰ মানে সাপোজ এ ইজ এ ফিশ এক সাপোজ বি এ খায় suppose fish to এটা ডাঙৰ ফিশে খালে বিগ সেই ডাঙৰ ফিশটো suppose আমি খালো মেন অৰ এন ওমেন কি হ'ব ইয়াত যিমান টক্সিসিটি থাকিব বিলে হেতু বাঢ়ি যাব বিৰ টক্সিসিটিটো ইয়ালে বাঢ়ি যাব একে লেভেলত নাথাকে সো বায়ো ম্যাগনিফাই হৈ যায় সো এনে স্থলত আমি ট্রাই কৰিব লাগে যে আমাৰ প্ৰসেস বিলাক কেমিক্যাল ফ্ৰী যিমানখিনি লৈকে পাৰো হ'ব লাগে সো হেনে তেনেকুৱা এটা ক্ষেত্ৰত বায়োফ্লক টেকনলজি ইজ এন ইম্পৰ্টেন্ট ইন্টাৰভেনশন which you should know then secondly recirculating aquaculture system RAS বুলি কয় so basically again ইয়াতে আমাৰ যেটো পানী ইউজ হয় মানে the water of the fishery that is intended to be recycled so that minimum water wastage হয় আৰু আমি মানে disease control কৰিব পাৰো আৰু so that it can be used for long term
fish cultivation purpose, aquaculture purpose. ঠিক আছে, so this is it for this news. Then এটা নতুন মানে পৰ্টেল লঞ্চ হৈছে, CBI লঞ্চ কৰিছে ভাৰত পোল বুলি। বেচিকেলি পাৰ্পাছটো এইটো, যিবিলাক আমাৰ ট্ৰেন্সনেশ্যনেল ক্ৰাইম হয়, মানে য'ত মানে বিয়ণ্ড বৰ্ডাৰ থাকে, চ' জুৰিছডিকশ্যনৰ কাৰণে এইবিলাক ইছ্যু হয়। এতিয়া এই আমি দেখা পাওঁ মানি লণ্ডাৰিঙৰ ক্ষেত্ৰত বহুত ক্ৰিমিনেল ইণ্ডিয়াৰ বাহিৰত গুচি যায়। তেনেস্থলত আমাৰ ইণ্টাৰপলৰ লগত কোঅপাৰেশ্যন দৰকাৰী হয়, বাট ফৰ্মেল লেটাৰ দি পেলাই মানে এপ্ৰুভেল লোৱা, তাৰপৰা তেওঁলোকে একচেপ্ট কৰা নকৰা, এইবিলাকতো দীঘলীয়া প্ৰচেছ হৈ যায়। চ' এটা আমি এতিয়া কি ক্ৰিয়েট হৈছে, এটা ডিজিটেল ৰিয়েল টাইম ডাটা শ্বেয়াৰিং পৰ্টেল এটা, য'ত নেকি চব গোটেই ষ্টেট এজেঞ্চিছবিলাক থাকিব আৰু দে কেন শ্বেয়াৰ ডাটা উইথ ইণ্টাৰপল। চ' ডেট উইল ফেচিলিটেট গ্ৰেটাৰ collaboration through Interpol transnational crimes. Sorry, মানে for transnational crime through কেনেকৈ হ'ব পাৰে, addressing cyber crime, trafficking, এইবিলাক। Next, এইটো again very controversial news. R.N. Ravi, governor of Tamil Nadu. আমাৰ কনষ্টিটিউশ্যনৰ এটা আৰ্টিকল আছে, আৰ্টিকল 176, সেইটোৰ আণ্ডাৰত the governor is duty bound to address the assembly before the commencement of the first session after election, as well as the first session of every year. So a duty to fulfill koribole goi R.N. Ravi went to address the Tamil Nadu State Assembly, but what happened, তেওঁ যেতিয়া এড্ৰেছটো দিয়াৰ আগত তামিলনাডুৰ যিটো ৰাষ্ট্ৰীয় গীত, তেওঁলোকৰ যিটো ষ্টেট এন্থেম, সেইটো গালে। ইণ্ডিয়ান নেশ্যনেল এন্থেমটো পিছত, মানে তেওঁৰ স্পীচৰ পিছত আছিলে প্লেচ কৰা। চ' সেইটোৰ কাৰণে তেওঁ সেইটো একচুৱেলি হি চাইটেড আৰ্টিকল 51A অফ দ্য কনষ্টিটিউশ্যন। ডাইৰেক্টলি তেওঁ চাইট কৰা নাই, বাট হি একচুৱেলি এলিউডেড টু দ্য ফেক্ট ডেট আমাৰ এইটো এটা কনষ্টিটিউশ্যনেল ডিউটি হয় যে উই উইল এবাইড বাই দ্য কনষ্টিটিউশ্যন এণ্ড ৰেচপেক্ট ইটছ আইডিয়েলছ। আইডিয়েলছত কি আছে, নেশ্যনেল ফ্লেগ আছে আৰু এন্থেম আছে। চ' এইটোৱে আমাক এই ডিউটিৰ পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা সেইটো ইম্পৰ্টেণ্ট হয় যে ইউ শুড ন' যে আণ্ডাৰ 51A ক্লজ A চাব ক্লজ A ইউ শুড ৰেচপেক্ট ইয়'ৰ নেশ্যনেল এন্থেম। এতিয়া এইটোত ডিছৰেচপেক্ট দেখুওৱা হয়নে নহয়, সেইটো এটা ডিবেটেবল ইছ্যু, বাট দ্য পইণ্ট ইজ এই কণ্ট্ৰভাৰ্চিটোৱে আমাক কনষ্টিটিউশ্যনৰ দুটা আৰ্টিকল চাবলৈ বাধ্য কৰিলে। এটা 176 আণ্ডাৰ হুইচ দ্য গভৰ্ণৰ ইজ ছাপ'জ টু গিভ এড্ৰেছ টু দ্য হাউচ, and article 51A clause A subclause A, which says that you should abide by the ideals of the constitution, that is মানে other ideals ও আছে ইয়াত। স্পেচিফিকেলি কি কৈছে, ইনষ্টিটিউশ্যনছ যিবিলাক আছে, নেশ্যনেল ফ্লেগ, নেশ্যনেল এন্থেম, all those ideals you should be very respectful. So মানে কণ্ট্ৰভাৰ্চিটো এটা বেলেগ এছপেক্ট যে তেওঁ শুদ্ধ কৰিলে নাই কৰা, এতিয়া বোথ ছাইড আৰ্গুমেণ্ট আছে এটা। কাৰণ তাৰ 176A গভৰ্ণৰে যে এড্ৰেছ কৰিব সেইটো আছে, 176B এইটো আছে যে দ্য ৰুলছ অফ প্ৰচিডিঅ'ৰ ডেট উইল গাইড ইজ বেছড অন হোৱাট দ্য এছেম্বলি উইল ডিচাইড। চ' এছেম্বলিৰ বা আমাৰ এইটো পাৰ্লিমেণ্টৰ ক্ষেত্ৰতো লাগু হয়। আণ্ডাৰ আৰ্টিকল 87 প্ৰেচিডেণ্ট উইল এড্ৰেছ দ্য পাৰ্লিমেণ্ট। চ' দ্য ৰুলছ ডেট উইল বি ফলোড, দ্য প্ৰচিডিঅ'ৰ ডেট উইল বি ফলোড, who is the authority to decide? The parliament and the respective assembly. So again, it's a debatable issue. What he has taken is right or wrong, but you should know the constitutional angle to it. From exams point of view, that is important. সেইখিনি মেজৰ নিউজ। আৰু এটা নিউজ যিটো মই ডাইৰেক্টলি ইয়াত কভাৰ কৰা নাই, মই ভাবিছোঁ সেইটো আমি বেলেগকৈ ষ্টেণ্ড এলোন টপিক হিচাপে কৰিম। মই এটা ছিৰিজ আৰম্ভ কৰিম ষ্টেণ্ড এলোন টপিকৰ, যিটো MSPৰ এটা ডিবেট চলি আছে। এইটো পৰীক্ষাত আহিছেও, MSP কি হয়, MSP লিগেলাইজ কৰিব লাগে নে নালাগে। চাওক, এইটো ক্ষেত্ৰত আপোনালোকে ক্লিয়াৰ আইডিয়া থকাটো বহুত দৰকাৰী। আমাৰ কি হয়, এই চিভিল চাৰ্ভিচ পৰীক্ষাটো আননেচেচাৰিলি আমি কমপ্লিকেট কৰোঁ। একচুৱেলি কি লাগে, আমি বহুত দীঘল দীঘল চেণ্টেঞ্চ মনত ৰাখিব নালাগে। আমি কি মনত ৰাখিব লাগে, আইডিয়াছবিলাকৰ কিছুমান কিৱৰ্ডছ মনত ৰাখিব লাগে। অ'কে, এইটো হ'লে এইটো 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 এই 3-4টা কথা মই জানিলে মই এনচাৰটো ক্ৰিয়েট কৰি ল'ম। কাৰণ আপোনালোকেতো এইটো লেভেল পাইছে যেতিয়া, আপোনালোকে কম্পিটেণ্ট এনাফ টু ফ্ৰেম চেণ্টেঞ্চেছ নিজে কৰিব পাৰিব। জাষ্ট ইউ নিড দ্য ৰাইট কিৱৰ্ডছ। এতিয়া MSPৰ ক্ষেত্ৰত যদি মই আজি গভমেণ্টৰ পাৰ্চপেক্টিভৰ বা মানে আমি এণ্টি MSPৰ পইণ্ট অফ ভিউৰ পৰা যদি ভাবোঁ, এণ্টি লিগেলাইজেশ্যন অফ MSP, তেতিয়াহ'লে মই কি ক'ম যে লিগেলাইজ কৰি দিলে
that will be a huge fiscal burden on the government. যে বহুত বেছি পইচা লাগিব, কাৰণ আজি যদি এটা হাইপথেটিকেল চিনাৰিও এনেকুৱা নহয় যে MSP লিগেলাইজ কৰিলে গভৰ্ণমেণ্টে চব বস্তু কিনিবই লাগিব, বাট হাইপথেটিকেলি যদি চব ফাৰ্মাৰে আহি পেলাই গভৰ্ণমেণ্টৰ আগত গোটেই বস্তু লৈ পেলাই হাজিৰ হৈ যায়, তেতিয়াহ'লে গভৰ্ণমেণ্টৰ সিমান ফিজিকেল কেপাচিটি থাকিব নে নাথাকে, সেইটো এটা জেনুইন কুৱেশ্যন, সঁচাকৈ আমি সেইটো কেলকুলেট কৰিব লাগিব। আৰু ছেকেণ্ড কথা হৈছে, যদি আমি আনটো পাৰ্চপেক্টিভৰ পৰা চাওঁ যে হোৱাই ইউ শুড লিগেলাইজ MSP, আটাইতকৈ ষ্ট্ৰংগেষ্ট আৰ্গুমেণ্ট ইজ ডেট এগ্ৰিকালচাৰ ইজ নন ৰিমিউনাৰেটিভ। এগ্ৰিকালচাৰত ইমান মেচিভ পপুলেশ্যন ডিপেণ্ডেণ্ট হৈ আছে। মাজতে আপোনালোকে এনেকুৱা নিউজ শুনা পাব যে চব্জি এতিয়া ফুলকবি বন্ধাকবি 5 টকা 4 টকা হৈছে, মানে প্ৰডাকশ্যন মানে বজাৰলৈ লৈ অহাৰ খৰচটো নোলায়। চ' ইমান যেতিয়া কম প্ৰাইচ ৰিয়েলাইজেশ্যন হয়, তেতিয়াহ'লেতো ইট ইজ এ ডিছৰেচপেক্ট টু আৱাৰ ফাৰ্মাৰ্ছ, টু আৱাৰ ব্ৰেড আৰ্নাৰ্ছ। চ' সেইটো এটা বিৰাট ইম্পৰ্টেণ্ট কথা যে যদি এগ্ৰিকালচাৰ নন ৰিমিউনাৰেটিভ হৈ যায়, তাৰমানে ইউ আৰ ফৰ্চিং দ্য মেজৰিটি অফ ইণ্ডিয়া টু বি প'ৰ। চ' সেইটো এটা ইম্পৰ্টেণ্ট এংগল। চ' আপোনাৰ যেতিয়া ক্লিয়াৰ থাকিব যে অ'কে মানে লিগেলাইজ MSP কৰিব লাগে, যদি এইটো কথা থাকিব আৰু এণ্টি লিগেলৰ এছপেক্টত এইকেইটা কথা থাকিব, দেন ইউ কেন ফ্ৰেম ইউৰ এনচাৰ্ছ। তাৰপিছত আপুনি ছাপৰ্টিং আৰ্গুমেণ্টছ, ধৰক এতিয়া MSP পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটিয়ে যিটো কথা কৈছে MSP লিগেলাইজ কৰিব লাগে বুলি এটা এছপেক্ট কৈছে, বা বেলেগ কোনোবা এক্সপাৰ্টেও ক'ব এনেকুৱা হেৰি। তাৰপিছত আকৌ অপজিশ্যনৰ ক্ষেত্ৰত বা মানে লিগেলাইজ কৰিব নালাগে ক্ষেত্ৰতো কোনোবাই ক'ব, কিন্তু বেছিক যিটো আৰ্গুমেণ্ট সেইটো যেতিয়া আপুনি জানিব, দেন থিংছ বিকাম ভেৰি ইজি ফৰ ইউ। চ' এইটোৰ ওপৰত আমি ডিছকাছ কৰিম ষ্টেণ্ড এলোন টপিক হিচাপে। চ' দ্যাটছ ইট ফৰ টুডে। থেংক ইউ।